এতিয়া মুখ্যমন্ত্রী কোন হব সেটা আমার মাজত আলোচনা হওয়া নাই। আফটার ইলেকশন আমি আলোচনা করে পেলে ঠিক করি। আমার 70 যিমান পাব ইয়াতকে বেশি কই লাভ নাই। এফালে বিজেপিয়ে কয় আছে 100+, 100+ কেনেকে আহিল যত মানে মহাজোট হিসাবে আমি 70 লৈছে কেনেকে 100 পাবো হতে। এই অসমত অকল 126টাহে সমষ্টি আছে, ইয়াৰ ভিতৰত আমি 70 ললে অলরেডি মহাজোট হিসাবে, এইখানে বাকি 100টাই নাই, 170টা সমষ্টি নাই। বিজেপিয়ে সেটাই কয় আছে যে মানে যেনেবা অসমত যেনবা 200কে অধিক মানে যেনবা সিধে আছে, 126টাহে আছে মহাজোট হিসাবে। আমি 70টা লওয়ার পিছত 100+ কেনেকে হব? নাই নাই, সেইটো আমি যেহেতু ছেকেণ্ড ফেজটো মই যোৱাকালি কৰিলে, থাৰ্ড ফেজটো আমাৰ 12-15 তাৰিখৰ ভিতৰত হ'ব। 12-15 তাৰিখৰ ভিতৰত আমি থাৰ্ড ফেজৰ যিটো বাকী যিটো 8টা সমষ্টি আছে সেইটো আমি 12-15 তাৰিখৰ ভিতৰত আমি ঘোষণা কৰিম। মুঠতে আমি 12টা ছিটত কমপ্লিট বিপিএফে জিকিব, আমাক কংগ্ৰেছেও সহায় কৰিব, ইউডিএফে সহায় কৰিব, আৰু চিপিএম আছে, চিপিআই আছে, সকলোৱে আমাক মহাজোট হিচাপে যিখিনি দল আছে সবে সহায় কৰিব। আৰু আমিও বিটিচি বাহিৰত কংগ্ৰেছৰ কাৰণে বা ইউডিএফৰ কাৰণে হওক বা চিপিএম চিপিআই ইহঁতৰ কাৰণে কেম্পিংটো মই সেইটো অহা 14 তাৰিখৰ পৰা আৰম্ভ কৰিম। সন্তুষ্ট নহয় আৰু আমেৰিকাৰ প্ৰেচিডেণ্ট হ'বলৈ বিচাৰিব। বিধানসভা নিৰ্বাচনৰ পিছত বিটিচি কিবা সাললনি হৈছে চৰকাৰত? বিটিচিটো এনেই অট'মেটিক চেঞ্জ হ'ব, এইটো নিজৰ ভিতৰত খেলি মেলিটো বহুত বাঢ়ি আছে। আৰু আমি শুনিছোঁ যেনিবা মই এইবিলাক নকওঁ, এতিয়া মনে মনে থাকি আছোঁ, যেন হওক বিটিচিত বিপিএফে আকৌ চৰকাৰ গঠন কৰিব। কংগ্ৰেছ দলৰ গেৰাণ্টী সম্পন্ন চাকৰি পঞ্জীয়ন কাৰ্যসূচী। কংগ্ৰেছ দলে 5 লাখ চৰকাৰী চাকৰি আৰু 25 লাখ ব্যক্তিগত খণ্ডৰ চাকৰিৰ গেৰাণ্টি দিছে। আপুনি এতিয়াই আপোনাৰ চাকৰিৰ গেৰাণ্টি লাভ কৰিব পাৰে। আমাৰ চাকৰি পঞ্জীয়ন কাৰ্যসূচীত পঞ্জীয়ন কৰক। পঞ্জীয়ন কৰিবলৈ লগন কৰক www.congressor5guarantee.in। আপোনাৰ তথ্যসহ প্ৰপত্ৰখন পূৰণ কৰক আৰু দাখিল কৰক। আপোনাৰ পঞ্জীয়ন আইডিৰ সৈতে আপুনি এটা SMS প্ৰাপ্ত কৰিব। অভিনন্দন, আপুনি পঞ্জীভুক্ত হৈছে। আপোনাৰ আইডিটো হজত নেৰাখক। নিৰ্বাচনত জয়লাভ কৰাৰ পাছত কংগ্ৰেছ দলে অগ্ৰাধিকাৰ ভিত্তিত আপোনাক এটা চাকৰি দিয়াৰ গেৰাণ্টি দিছে। কংগ্ৰেছক ভোট দিয়ক।